खबर मजरे पटेन्सियल एंड कन्सेप्ट एडुकेशन उद्योग अल नर्थ ईस्ट टेस्ट सीरीजर आयोजन गुवाहाटी राज्य बीसा केन्द्र उपरी अनलाइन जुगे अनुषित टेस्ट सीरीज गुवाहाटी हिंदुस्तानी केन्द्रीय विद्यालय अनुषित टेस्ट सीरीज नीट आई आई टी और जे डब्ल परीक्षार अनुषित टेस्ट सीरीजत 25,000 अधिक छात्र छात्री अवतीर्ण 25,000 অধিক ছাত্র ছাত্রী এ অবতীর্ণ হয়েছে আমি কিছু দৃশ্যাংশ আপনাদের দেখাইছো তো এনটিএস কে হ্যায় ইয়ে অল নর্থ ইস্ট টেস্ট সিরিজ হ্যায় জো টোটাল 36 সেন্টার পে পুরে নর্থ ইস্ট মে হোতা হ্যায় আপ জিস সেন্টার পে আ জাইয়ে হামারা ওয়ান অফ এক সেন্টার হ্যায় এসে 36 সেন্টার পে হাম লোগ পুরে নর্থ ইস্ট মে কন্ডাক্ট করতে হ্যায় জিসমে হাজারো হাজারো বচ্চে টেস্ট সিরিজ মে অ্যাপিয়ার হোতে হ্যায় और ये जो टेस्ट सीरीज है ये सबसे ट्रस्टेड टेस्ट सीरीज है क्योंकि हर इंस्टीट्यूट हर स्कूल का बच्चा इस टेस्ट सीरीज में अपीयर होता है। ये टेस्ट सीरीज जो है जो नीट बच्चे देंगे 2023 में और जेई का एग्जाम देंगे वो उन बच्चों का प्रैक्टिस टेस्ट है तो अराउंड 15-20,000 बच्चे इसमें अपीयर होते हैं। और ये टेस्ट सीरीज सेंटर होते हैं आपको अधिक जानकारी हमारे सांबादिक भास्कर जुड़ी देखा है হয় পটেনশিয়াল আর কনসেপ্ট এডুকেশনের উদ্যোগত আজি অনুষ্ঠিত হয়েছে রাজ্যের প্রায় 20টাকর অধিক কেন্দ্রত তেলকর যে নর্থ ইস্ট টেস্ট সিরিজ সেই টেস্ট সিরিজ অনুষ্ঠিত হয়েছে আর এই মুহূর্তে দেখবলে পাওয়া গেছে যে গুয়াহাটির আসলে যে হিন্দুস্তানী কেন্দ্রীয় বিদ্যালয় আছে সেই বিদ্যালয়তো তেলকর পরীক্ষা অনুষ্ঠিত হয়েছে আর এই মুহূর্তে মই পরীক্ষার্থী সকলের লগত কিছু কথা পাতিম তেলকে কারণ যে এই আসলে পটেনশিয়াল আর যে কনসেপ্ট এডুকেশন এই যে দুটা আসলে আখাড়ির যে প্রতিষ্ঠানটোতে আসলে প্রতি মাহে তেওঁলোকৰ এই টেস্ট সিরিজ অনুষ্ঠিত কৰি আহিছে আৰু আজি প্ৰায় 2500 অধিক ছাত্র ছাত্রীয়ে তেওঁলোকৰ বিভিন্ন কেন্দ্ৰত আজি পৰীক্ষাত অৱতীৰ্ণ হৈছে মোৰ লগত অকণমান পৰীক্ষাৰ্থীসকল আছে তেওঁলোকৰ লগত কথা পাতিম কেনেকুৱা হল আপোনালোকৰ পৰীক্ষা আজি বহুত ভাল হৈছে কেনেকুৱা আসলে পিএনসিৰ এই যে আসলে প্ৰচেষ্টা এই প্ৰচেষ্টাটোই তোমালোকক কেনে ধৰণে মটিভেট কৰিছে কনফিডেন্স কিমান বাঢ়িছে হয় বহুত মোটিভেট কৰিছে কাৰণ যিটো কোৱেশ্চন পেপাৰ সেট কৰা হৈছে ফাৰ্ষ্ট কথা এইটো এনচিআৰটি বেছড আৰু তাৰ পাছত দ্বিতীয় কথা এইটো যে একদম নিটৰ যেনেকুৱা নিটত যিটো লেভেল হয় তেওঁলোকে সেই লেভেলটো মেইনটেইন কৰি ৰাখিছে সো সেয়া কাৰণে ষ্টুডেণ্টছৰ প্ৰায় গোটেইকেইটা এএনটিএছচি মোটিভেশ্যন টাইপৰ হৈ গৈছে তোমাৰ নামটো কি আছে মোৰ নাম কৌছৰ জুলফি আখতাৰ তোমাৰ কিমান দিন হ'ল প্ৰিপাৰেশ্যন কৰি থকা মোৰ বৰ্তমান 2 মাহ হৈছে প্ৰিপাৰেশ্যন 2 মাহ হৈছে হয় 2 মাহত কিমানটা পৰীক্ষা অনুষ্ঠিত হ'ল হয় এইটো মিলি দুটা হ'ল আৰু মানে আগৰটো বহুত ভাল হৈছে ঠিক আছে ধন্যবাদ জনাইছো আৰু শুভকামনা জনাইছো পৰৱৰ্তী পৰীক্ষালৈ মই অকণমান আপোনাৰ ওচৰত আহিছো আপোনাৰ নামটো মোৰ নামটো প্ৰীতি দাস কেনেকুৱা হল পৰীক্ষা পৰীক্ষা ভালে হৈছে বাৰু কেমিষ্ট্ৰিটো অলপমান টান আছিল বাকী সব ঠিকে আছিল পিএনসি এই ধৰণে যি পৰীক্ষা অনুষ্ঠিত কৰি আহিছে কেনেকে মটিভেট হোৱা গৈছে কেনেকে কনফিডেন্স খিনি আসলেতে বাঢ়িছে একচুৱেলি এইটো পৰীক্ষা পতাৰ কাৰণে মানে আমাৰ কনফিডেন্স বহুত হাই হৈছে আমি ভাল প্ৰিপাৰেশ্যন কৰিব পাৰিছোঁ কুৱেশ্যন সলভ কৰিব পাৰিছোঁ আৰু মানে বহুত হেল্প হৈছে আৰু প্ৰিপাৰেশ্যনত মানে যাতে আমি ভাল ৰিজাল্ট আনিব পাৰোঁ কিমান দিনৰ পৰা ইয়াত কোচিং কৰি থকা গৈছে ইয়াতে মোৰ এতিয়া বৰ্তমান 3 মাহ 4 মাহ হৈ গৈছে 3 মাহ 4 মাহ হৈ গ'ল শুভকামনা জনাইছো আৰু ধন্যবাদ জনাইছো আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে ইতিমধ্যে যিহেতু প্ৰায় 3 ঘণ্টা জোৰা তেওঁলোকৰ যি পৰীক্ষা সেই পৰীক্ষা সম্পন্ন হৈছে আৰু সম্পন্ন হোৱাৰ পিছত এইধৰণে প্ৰায় আটাইকেইগৰাকী পৰীক্ষাৰ্থী পৰীক্ষা কেন্দ্ৰৰ পৰা তেওঁলোক বাহিৰলৈ ওলাই আহিছে আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে আজি ৰাজ্যৰ প্ৰায় 20টাৰো আচলতে অধিক কেন্দ্ৰত কেন্দ্ৰৰ উপৰিও অনলাইন যোগে তেওঁলোকৰ যিহেতু পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু এই পৰীক্ষাত প্ৰায় 2500ৰো অধিক ল'ৰা ছোৱালীয়ে এই পৰীক্ষাত অংশ লোৱা পৰিলক্ষিত হৈছিল আৰু এই যি পটেনচিয়েল এণ্ড কনচেপ্ট এডুকেশ্যনৰ যি অল নৰ্থ ইষ্ট টেষ্ট চিৰিজ এই টেষ্ট চিৰিজ মূলত নেট আৰু আই আই টি জে ডাবল ই এই পৰীক্ষাৰ কাৰণে যিসকল আচলতে ছাত্ৰ ছাত্ৰীয়ে ইয়াত কোচিঙত তেওঁলোকে কোচিং লৈছিল আৰু তেওঁলোকৰ বাবে এই ধৰণৰ এটা টেষ্ট চিৰিজ যি টেষ্ট চিৰিজে মূলত তেওঁলোকৰ যে আত্মবিশ্বাস সেই আত্মবিশ্বাস বঢ়াৰ উপৰিও তেওঁলোকৰ ইয়াত যিসকল জ্ঞাপন কৰিছো ভাস্কৰ আপোনাক এই মুহূৰ্তত